নিশা নগাঁওৰ পানীগাঁও দুখন শিক্ষানুষ্ঠানৰ ছাত্ৰৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয়। মাৰপিটৰ ঘটনা কেন্দ্ৰ কৰি মাজ নিশালৈ তীব্ৰ উত্তেজনাই বিৰাজ কৰে পানীগাঁও চাৰিআলিত। পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত জিলাখনৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে নগাঁও চহৰৰ দুখন শিক্ষানুষ্ঠান ক্ৰমে পলিটেকনিক আৰু নগাঁও ITR ছাত্ৰৰ মাজত সন্ধিয়া সৃষ্টি হয় সংঘাত। পলিটেকনিক আৰু ITI যিহেতু আহি দিনখন হাল্লা কৰি আছিলে, তো মই ইমিডিয়েটলি দৌৰি আহিলোঁ। তো ফৰ্চ মাতিছিলোঁ, কিন্তু ফৰ্চ অহালৈকে ৰখি থকা নাই মই। তাতে আমাৰ এটা বতৰ জবা হৈ গৈছিলে, সেইকাৰণে আমি হ'ব নিদিওঁ। তো আহি পিনি মই চিনি খেদিলোঁ, তো বুজি পাইছে এতিয়া মই কৈছোঁ ইয়াতে মই ভৰ্তি কৰিছোঁ একদম যাৰ ফচি নাপাওঁ তাতে আহি যাব বোলো। এতিয়া মানুহজন দিছে এতিয়া গৈ আছে, আৰু এতিয়া গৈ আছে আমি বৰ্তমান পৰিস্থিতি ঠিকেই আছে। আৰু ইয়াৰ ওলাই গৈছে এজন ল'ৰা অকণ জেকাই আছিলে, লগৰ পিছত পিন্ধি আপুনি দেখিছে চাগে, মদ খাই আছিল, তাক মই মেডিকেল কৰিব পঠিয়াইছোঁ। তাৰপিছত বাকী আমি দেখা যাওক, আমি ফোকাছ কৰিম এতিয়া কি হৈছে ঘটনাটো। ৰাজ্য বিভিন্ন জিলাৰ পৰা ইয়াত আহি অধ্যয়ন কৰিবলৈ আহিছে, গাৰ্জেনসকলে যিহেতু সংবাদটো চাব, তেওঁলোকৰ ভয় কিবা কাৰণ আছে বুলি ক'ব? ভয়ৰ কাৰণ নাই, আমি তাকে কৈছোঁ যে ষ্টুডেণ্টছ হয়, আমি ষ্টুডেণ্টছসকলে বেয়াকৈ আমি যিহেতু নিবিচাৰোঁ, কিন্তু কিছুমান কিছুমান পৰিস্থিতি এনেকুৱা আহি পৰে আমি অকণ কঠোৰ হ'ব লাগে পৰি যাওঁ। তো আমি এতিয়াও আমি আমি আপুনি দেখিছে আপোনালোকে আমি লাঠি চাৰ্জ আছে একো কৰা নাই, মই আমি হেৰি কৰিছোঁ। আৰু যিমান যি হওক ষ্টুডেণ্টছ হয়, কিন্তু কিছুমান যদি লিমিট পাৰ হৈ যায় তেতিয়া আমাৰ উপায় তেতিয়া আমি মব হিচাপে ট্ৰিট কৰিব লাগিব। কিন্তু আমাৰ মোৰ মেইন উদ্দেশ্য আছে কি, আমি ইয়াত মবটো ডিছকাছ কৰোঁ, কিন্তু উইদাউট মানে আমি একো এতিয়া পষ্ট মানে ইউজ নকৰাকৈ আৰু আমি সক্ষম হৈছোঁ। আৰু ল'ৰাকেইটা গৈছে এতিয়া, চ' উইল টক উইথ দ্য প্ৰিন্সিপাল নাও, চ' সচু বাদিনৰ কথা পাতিম আমি কি হৈছে চাই লওঁ। ইয়াৰে এজন ষ্টুডেণ্ট দোকান নাৰ্ছিং হোমত আহত হৈ পেলাই পঢ়িছিলোঁ, তেওঁলোকে সেইটো গম পোৱা নাই, মই এতিয়া খবৰ ল'ম এতিয়া যে কি হৈছে। কাৰণ কি আমাৰ যোনজন ITI আৰু পলিটেকনিকৰ GS আমাৰ ইয়াতে বহি আছে, তেওঁ কথা পাতিব মাতিছোঁ, মই কথাখিনি বুজি লওঁ পৰিস্থিতি কি হৈছিলে, ক'ৰ পৰা আৰম্ভ হৈছিলে, চ' আমি যে চল্ভ কৰি দিওঁ। থেংক ইউ, থেংক ইউ, থেংক ইউ। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট। সোণাপুৰ মহাবিদ্যালয়ত ঘটিব মহামিলন। প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ মহামিলনেৰে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ব মহাবিদ্যালয় চৌহদ। কেৱল অপেক্ষা কৰক 12 জুনলৈ। আপোনালোক জনালৈ মই সুখী হৈছোঁ যে 2022 চনৰ অহা 12 জুন তাৰিখে দেওবাৰে সোণাপুৰ মহাবিদ্যালয় প্ৰাংগণত সোণাপুৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ এখনি সন্মিলনীৰ আয়োজন কৰা হৈছে। এই তৃতীয় সংখ্যক যি প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনী, এই সন্মিলনত তেখেতসকল উপস্থিত থাকিব, আৰু তাৰ বাবে আমি তেখেতসকলক অন্তৰে পুনৰবাৰ আদৰণি জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোকৰ উপস্থিতিয়ে অনুষ্ঠানটি সাফল্যমণ্ডিত কৰাত আমাক সহায় কৰিব। ধন্যবাদ। পোনপ্ৰথমে মই সমূহ প্ৰাক্তন ছাত্ৰ ছাত্ৰীলৈ মোৰ আন্তৰিক প্ৰীতি সম্ভাষণ জ্ঞাপন কৰিছোঁ। অহা 12 জুনত অনুষ্ঠিত হ'বলগীয়া প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহত সকলোৰে উপস্থিতি মই আন্তৰিকতাৰে কামনা কৰিলোঁ।